নমস্কাৰ সময় অসমৰ দেশ বিদেশলৈকে আপোনালোকক স্বাগতম জনাই ষ্টুডিঅত মৰুণা প্ৰকৃতিৰ তাণ্ডৱ কেনে ভয়ানক হ'ব পাৰে শুকুৰবাৰে হোৱা এটা ভূমিকম্পই তাকে প্ৰমাণ কৰিলে এটাৰ পিছত এটাকৈ অট্টালিকা খহি পৰিল তাজপাতৰ দৰে তুৰ্কীত প্ৰকৃতিৰ ঠংখলিলাৰ পিছত বৰ্তমানো অব্যাহত আছে উদ্ধাৰ অভিযান ইতিমধ্যে 196টা আফটাৰ শ্বক অনুভূত হৈছে ইমজিৰ চহৰত 7.0 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছিল তুৰ্কী গ্ৰীচৰ ভূমিকম্পত এতিয়ালৈকে 22 জন লোকৰ মৃত্যু কোভিডৰ দ্বিতীয়টো ঢৌ আহিছে বিশ্বলৈ পুনৰ লকডাউনৰ দিশে অগ্ৰসৰ কেইবাখনো ৰাষ্ট্ৰ শুকুৰবাৰৰ পৰা ফ্ৰান্সে ঘোষণা কৰিছে লকডাউন ডিচেম্বৰৰ 1 তাৰিখলৈকে ফ্ৰান্সত থাকিব লকডাউন সোমবাৰৰ পৰা লকডাউন ঘোষণা কৰিব জাৰ্মানীত নৱেম্বৰৰ শেষলৈকে জাৰ্মানীত এই লকডাউন 5 নৱেম্বৰত অৰুণোদয় আঁচনি আনুষ্ঠানিকভাৱে মুকলি ঘোষণা কৰিলে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিজন হিতাধিকাৰীয়ে লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন ভুৱা হিতাধিকাৰীৰ বাবে সকিয়নি মন্ত্ৰী হিমন্তৰ প্ৰমাণিত হ'লে গোচৰ ৰুজু কৰিব চৰকাৰে অৰুণোদয় আঁচনি লাভ কৰা লোকৰ বাসগৃহত লগোৱা হ'ব লগো অহা 2 নৱেম্বৰৰ পৰা পূৰ্ণাংগ ৰূপত চলিব স্কুলৰ পাঠদান কৰোণা মহামাৰীৰ ফলত 7 মাহে বন্ধ হৈ থকা স্কুলসমূহ কোভিড প্ৰটকলৰ নিয়মেৰে পাঠদান কৰিব লাগিব বিদ্যালয়সমূহে ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ মুখ্য কাৰ্যালয় অটল বিহাৰী বাজপেয়ী ভৱনত দেওবাৰে বিজেপি বাৰ্তা নামৰ কিতাপখন উন্মোচন কৰা হয় উন্মোচন কৰে ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে 50,000 বিজেপিৰ সক্ৰিয় সদস্যৰ মাজত বিতৰণ কৰা হয় বিজেপি বাৰ্তা সোমবাৰে ভাৰতীয় জনতা পাৰ্টীৰ বৰপেটা জিলা কিষাণ মৰ্চাৰ প্ৰথমখন কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত হয় উক্ত সভাখনত ভাৰতীয় জনতা পাৰ্টী বৰপেটা জিলা কিষাণ মৰ্চাৰ সভাপতি ৰাতুল পাঠকে সভাপতিত্ব কৰে ধন্যবাদ সময় অসমৰ দেশ বিদেশৰ পৰা মই ৰুণাই বিদায় লৈছোঁ চাই থাকক সময় অসম